জগতগুরু শ্রীমন্ত শঙ্করদেবর আজি আবির্ভাব মহোৎসব হে আমি গড়মূৰ আঞ্চলিক বাসিয়ে একত্রিত হৈ আমি শ্রী শ্রী সৰু সত্র গড়মূৰ সৰু সত্রত আমি দিন যোৱা কার্যসূচী অনুষ্ঠিত কৰিছো। এয়া আমাৰ এই ভাগৱত সহ শোভাযাত্রা, গতিকে আমাৰ সকলো ৰাইজে ইয়াত অংশগ্রহণ কৰিছে আৰু ৰাতিলৈ আমাৰ এভাগী ভাওনা আছে, গতিকে আমি সেই ভাওনা দর্শন কৰিবলৈ সকলোকে নিমন্ত্রণ জনাইছো। আমি জগৎগুরুজনার অবিহনে আমি এখন্তকো অসমীয়া জাতি চিৰে থাকিব নোৱাৰো, গতিকে আমাৰ মাজুলীত তেনেকৈ পূজাৰ প্ৰভাৱ নাই, সেয়েহে গুৰুজনাৰ আবির্ভাৱ মহোৎসৱকে উলহ মালহেৰে আমি উদযাপন কৰিছো। আমি এইবাৰ মধ্য মাজুলী আঞ্চলিক শংকৰদেৱ সাংস্কৃতিক সংঘৰ তৰফৰ পৰা আমি চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মধ্য মাজুলী আঞ্চলিক শংকৰদেৱ সাংস্কৃতিক সংঘৰ সৌজন্যত দুই নং ফুলনি গাঁৱৰ নামঘৰত আমাৰ দুই নং ফুলনি গাঁৱৰ সহযোগত আমি চাৰিদিনীয়া কাৰ্যসূচীৰে শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ ভাগ আমি পালন কৰিব বিচাৰিছোঁ। আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী আছিলে সাংস্কৃতিক প্ৰতিযোগিতা। সাংস্কৃতিক প্ৰতিযোগিতাত আছিলে বৰগীতৰ ক শাখা আৰু খ শাখা আৰু দশটা নৃত্য আছিলে। ইতিমধ্যে সেইভাগ আমাৰ যোৱাকালি হৈ গৈছে চৌবিছ আহিনত। আজি 25, 26 আৰু 27 তাৰিখে আমাৰ অবিৰত ভাগৱত পাঠ হ'ব। ইয়াৰ ইতিমধ্যে ভাগৱত পাঠৰ কাম আৰম্ভ হৈছে আৰু আজি তাৰ আগতে আমাৰ অনুষ্ঠান এভাগ আছিলে সাংস্কৃতিক শোভাযাত্ৰা। শ্ৰীমন্ত শংকৰদেৱে আমাক যি আমাৰ গুৰুজনাই যি আমাক আদৰ্শ দেখুৱাই থৈ গৈছিলে, সেই আদৰ্শৰ ওপৰত নিৰ্ভৰ কৰি আমি ভিত্তি কৰি এতিয়া আমি বৰ্ণাঢ্য সাংস্কৃতিক আমি হেৰি শোভাযাত্ৰা উলিয়াইছিলোঁ। তাত আমি শোভাযাত্ৰাটোত শংকৰদেৱে যিখিনি আমাক দি থৈ গৈছিলে সকলোখিনি আমি গায়ন বায়ন আপোনাৰ শংকৰদেৱৰ সৃষ্টি আমাৰ যি ভাওনা, সেই ভাওনাও আমি ইয়াত প্ৰদৰ্শন কৰিছিলোঁ। আমাৰ এই সংস্কৃতিটোৰ লগত জড়িত আমাৰ 14খন গাঁও আছে, এই 14খন গাঁৱতে আমি এই সাংস্কৃতিক শোভাযাত্ৰা আমি আজি প্ৰদৰ্শন কৰিছিলোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।